हेलो एवरीवन वेलकम टू बैक बरसाली पुनर्बार मोर अन्य এটা ভিডিঅ'টোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু লগতে সকলোৰে নিশ্চয় খবৰ খাতি ভালে আছে বৰ্তমান মোৰো ভালে বাৰু আৰু লগতে আজি ভাবিছোঁ কি ঘৰতে অলপ মুখৰ আৰু চুলিৰ অলপ যত্ন লওঁ বুলি চোৱাচোন আৰু লগতে কেমেৰাটো মোৰ মিলাবই পৰা নাই ক'ত থলে মিলিব বুলি চাই আছোঁ তাকে সো ফাইনালি মই কেমেৰাটো মিলাই হৈ গ'ল এতিয়া ফাৰ্ষ্ট এল'ভেৰা আগতে কাটি থৈ দিয়া আছে বাৰু তোমালোকে কাহিত দেখি চাই কাটি কৰি থৈ দিয়া আছে আধা আৰু অলপ কাটিলে মানে হৈ গ'ল আৰু কি কৰোঁ কি নকৰোঁ এল'ভেৰা কেনেকৈ কি কৰোঁ আপোনালোকে চাই থাককচোন আৰু লগতে সো ফাইনালি মোৰ কাটি কৰি হৈ গ'ল ধুনীয়াকৈ আৰু এতিয়া ভাবিছোঁ মই মিক্সিটো লৈ আহোঁগৈ মিক্সিতে মই গুড়া কৰিম বাৰু সো ইপানে চাব পৰা মিক্সিটো লৈ আনিলোঁ এতিয়া মিক্সিত ধুনীয়াকৈ মিক্সিত মাৰি লওঁ সো এতিয়া ধুনীয়াকৈ মিক্সিত খুন্দি লওঁ বুলি ভাবিছোঁ সো ফাইনালি মিক্সিত গুড়া কৰি আনিলোঁ এতিয়া আপোনালোকে চাব পৰা এপিনে চাওক মই ধুনীয়াকৈ গুড়া কৰি আনিছোঁ একদম মানে তেলৰ নিচিনা হৈ আছে চাওক পানী হ'ল আৰু এতিয়া কাঁহীটোত ধুনীয়াকৈ বাকি কৰি সেইটো তেল বটলটো আনি থৈ দিয়া দেখিছাই নিশ্চয় সেই তেলখিনি অলপমান এল'ভেৰাত দি দিওঁ মিক্স কৰি লগাম যিহেতু সো এতিয়া ফাইনেলি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ মিক্স কৰি হৈ গ'ল এতিয়া বৰ্তমান মুখত অলপমান লগাওঁ বুলি ভাবিছোঁ মুখত এনেকৈ চিম্পুলকৈ লগাইছোঁ এয়া ওপৰত যিহেতু কাটি থৈছিলোঁ প্ৰথমত সেয়াকৈ এনে লগাই দিছোঁ মুখখনত ধুনীয়াকৈ লগাই লৈছোঁ এইপিনে চাব পাৰে এয়া চাওক সো ফাইনেলি মোৰ ফেচটোত লগাই হৈ গ'ল অলপ আগত ধুনীয়াকৈ মিক্স কৰি তেল আৰু এল'ভেৰা মিক্স কৰি থৈ দিয়া দেখা পাইছিলে নিশ্চয় এতিয়া চুলিত ধুনীয়াকৈ লগাই লওঁ সো ফাইনেলি গাইজ কমপ্লিট এতিয়া কিন্তু এই এল'ভেৰা যে কাটি থৈ দিছিলোঁ সেইখিনি এতিয়া পেলাবলৈ মই সেইকাৰণে নলগাওঁ কি কাৰণত মই নলগাওঁ সেইটো কাৰণে মানে বস্তুবোৰ আৰু চাফা কৰিব লাগে ন পেলাব লাগে আৰু মই চিম্পুলকৈ লগাইছোঁ দেই ইমান লোকৰ নিচিনা ধুনীয়াকৈ মই ষ্টেণ্ডাৰ্ডত লগা নাই মই যেনেকৈ পাইছোঁ সেনেকৈ লগাই দিছোঁ ইমান এল'ভেৰাবোৰ চাফা তাফা কৰি হৈ গ'ল আৰু মুখতো চুলিটো লগাই হৈ গ'ল এতিয়া ভাবিছোঁ বাৰান্দাটো অকণ সাৰি দিওঁ আৰু সাৰি কৰি চোতালটো মই সৰাই নাই যিহেতু ৰাতিপুৱা উঠা হয় দেৰিকৈ উঠা হয় 10:30 মানত উঠা হয় সেইকাৰণে এতিয়া সাৰি দিওঁগৈ 10:30 উঠি আৰু এতিয়া বাজিছে 11টা বাজিছে আৰু যিহেতু ৰ'দটো দেখা পাইছে সেয়া এতিয়া অলপমান সাৰি দিওঁ আৰু এনেই ওপৰে যোৱাকালি সন্ধিয়া সাৰি থৈ দিয়া চাফাই হৈছে তথাপিও এতিয়া অকণমান এনেই সাৰি দিব আৰু জাষ্ট মানে সাৰিছে কোৱাকৈ আৰু সাৰি কৰি দিওঁ ধুনীয়াকৈ লগাই আছোঁ লগাখিনি অলপ শুকাই কৰি আছে গা চা ধুই ল'ম ধুনীয়াকৈ আৰু এনেকৈ এতিয়া লগাই আৰু কাপোৰ কেইখনমানো ধুবলৈ আছে সেইখনো ধুই লওঁ বুলি ভাবিছোঁ ধুই কৰি ধুনীয়াকৈ তাৰপিছত আৰু লগ পাই আছোঁ একেবাৰে গা পা ধুই কাপোৰ কানি ধুই এতিয়া অকণমান টাইম ৰখা আৰু এতিয়া ধুনীয়াকৈ গা পা ধুই কাম বন কৰি গা পা ধুই ধুনীয়াকৈ হৈ গ'ল মানে মুখখনত লগাইছিলোঁ উঠনি এল'ভেৰা যে লগাইছিলোঁ সেয়া মানে অকণমান ক্লিয়াৰ হৈছে অকণমান চাফা হয় সদায় যদি লগাওঁ ন নিশ্চয় ভালেই হ'ব কিন্তু মোৰ টান লাগে সদায় লগাবলৈ আৰু অলপমান কিবা এটা গোন্ধাই আৰু লগতে আজিলৈ বাই বাই গাইজ নেক্সট এটা ব্লগত লগ পাই আছোঁ বাই বাই